হেৰুৱাবলৈ একোৱেই নাই এতিয়া। পুৱাখিনিকে বুকুত সাৱটি নিচুকাই আছো নিজক। ঘূৰি অহা বাটটো মসৃণ নাছিল। উভতি চাবলৈ খুব মন গৈছিল সিদিনা। এজাক বাউলী বতাহ বুকুত সামৰি সুতৰি খোজ লৈছিলোঁ নিৰন্তৰ। ডেউকা কোবাই উৰি গৈছিল বুকুৰ জিয়নীয়া চৰাই। স্মৃতিৰ ৰসখৰা এটিত চকু জুবিৰিয়াই তুমি চাকৈ নিথৰ হৈ ৰৈ আছিলা আলি কেঁকুৰিটোত। জান নেজানকৈ মাতিছিলাও নেকি এবাৰ? সেই মাতষাৰ নুশুনিলোঁ ভালেই হ'ল জানা। নহ'লে ৰৈ গ'লহেঁতেন দুভৰি চিৰকাললৈ। ৰ'দ ঘাই হৈ পৰক বুলিয়েই তোমাৰ চোতালৰ পৰা বিদায় লৈছিলোঁ নীৰৱে। ঘন সেউজীয়া পাহাৰৰ টিলা এটিত ঘৰ এখন সাজি নিগাজী হোৱাৰ সপোনটো যে আমাৰ, সেইদিনাই কবৰস্থ কৰি থৈ আহিলোঁ। তোমাক ৰ'দৰ প্ৰয়োজন। আবেলিৰ বেলিৰ স্নিগ্ধ আচ্ছাদনে তোমাক সেউজীয়া কৰিব নোৱাৰে ৰঙা ৰেঘাৰ সপোনটিক পূৰণ কৰিবলৈ। জুইকুৰা কিন্তু জ্বলি থাকিব অহৰহ। দি তপতাই থাকিম মোৰ এই সেমেকা জীৱন।